3 kg مارو আজি হেপা হয় ভোগালী বিহু আৰু ভোগালী বিহু ভোগৰ উৎসৱ গতিকে প্ৰত্যেকই উকাৰ নিখাটো লগে ভাগে খাস মাছে মঙে খোৱাৰ কাৰণে বজাৰলৈ মনাখন লৈ ওলাইছে আৰু মই বৰ্তমান উপস্থিত আছো উত্তৰ গুৱাহাটী ঐতিহ্যমণ্ডিত গৰুৰ বজাৰ এখন আচলতে সাপ্তাহিক পাচলিৰ বজাৰ কিন্তু আজি যেহেতু উৰুকা উপলক্ষে ইয়াত এখন মাছৰ বিশেষ বজাৰ বহিছে যিখন বজাৰত আচলতে থলুৱা প্ৰতিবিধ মাছে উপলব্ধ হৈছে আৰু বিভিন্ন প্ৰান্তৰ পৰা এই গৰুৰ বজাৰত মাছ ক্ৰয় কৰা লোকসকল উপস্থিত হয় মই সদিথৈ পুনপুন ইয়াত দেখুৱাই আছে আচলতে খুব সুন্দৰকৈ এনেদৰে থলুৱা মাছবিলাক লৈ বজাৰলৈ আহিছে ব্যৱসায়ীসকল আৰু যেদৰে গ্ৰাহকসকলে খুব সুন্দৰকৈ খাস খোৱাৰ পৰিকল্পনা কৰে তেওঁলোকে আৰু তেনেদৰে দোকানীসকলে তেওঁলোকৰ মাছসমূহ অধিক দৰত বিক্ৰী কৰি পইচা উপাৰ্জনৰ কথা চিন্তা কৰে আৰু তেনেদৰে প্ৰত্যেকই ওলাই আহিছে তেৰা কৰপৰা আহিছে আৰু কেনে কি ক'ব ভোগালী বিহু কেনেকুৱা হ'ব ভোগালী বিহু আয়োজন ঠিকে চলি আছে আৰু মাছ কিনিবলৈ আহিছো আজি কৰপৰা আহিছে মই চাংচাই পৰা আহিছো ইয়াত মাছবিলা কেনেকুৱা পৰা আছে মাছবিলা বেয়া নহয় ভালে লাগিছে মাছবিলা দামটো হলে বাঢ়িছে যোৱাবাৰতকৈ এবাৰ কেনেকুৱা বুলি কৈছে যোৱাবাৰ আমি 450 কৈ লৈছিলো এবাৰ 700 কৈছে দামটো বাঢ়িছে ৰৌভকুৱা আৰু শীতল কি বুলি কৈছে শীতল মই খোটা নাই কিন্তু এইটো বৰ্তমানলৈ আৰু খুব সুন্দৰ আৰু এনেদৰে আচলতে গ্ৰাহকসকল আহিছে বিভিন্ন প্ৰান্তৰ পৰা দাদা মাছ ক্ৰয় কৰিলে নাই কি নাম হয় তুমি মই এতিয়া কৰ পৰা আহিছে হয় মোৰ সদিথৈ পুনৰবাৰ দেখুৱাবলৈ অনুৰোধ জনাইছো ইয়া আচলতে খুব ৰেজাল্ট খুব সুন্দৰ লুকা থলুৱা মাছ আৰু মোৰ সদিথৈ পুনে ইয়া দেখুৱাই আছে আচলতে প্ৰতিবিধ মাছে উপলব্ধ হৈছে এইখন বজাৰত আৰু এইখন বজাৰ আচলতে চাবলৈ গ'লে বহুত ডাঙৰ বজাৰ আৰু এইখন এখন বিশেষ বজাৰ আৰু পুনে আমি আগুৱাই যদি যাওঁ এনেদৰে জিফালে চাওঁ আচলতে মাছৰ বিপৰি দেখা যায় আৰু হয় মাছ ক্ৰয় কৰিলে হয় হয় ক্ৰয় কৰিলে আটাইতকৈ ডাঙৰটো ক্ৰয় কৰাৰ মজাটো বেলেগ বহুত বেলেগ একদম বহুত ভাল লাগিছে আৰু এটো ধৰক উপহাৰ হিচাপে দিবলৈ পাই আৰু ভাল পাম এটা কাক দিব এটো অলপ এটো যাব অলপ মানে আমাৰ আপোনালোকৰ মুখ্যমন্ত্ৰী যিগৰাকী বিধায়ক মানে মুখ্যমন্ত্ৰী হয় হয় এটাৰ কাৰণে নিশ্চয় হ'ব চাগে নাই আমি তেনেকৈ নকওঁ একচুয়ালি আমি আমাৰ কোনোবা ভাল লগা ব্যক্তিকে দিম কিমান ললে বাৰু মাছটো 1000 কে লৈছে এটো 5 কিলো হৈছে 5000 টকা লৈছে মানে এটো ডিসপ্লে লৈ যাব এটো ঠিক নকও এটো নাও যে নহয় এটা মৰমৰ উপহাৰ কি কৰে বজাৰ কৰিলে নাই বজাৰ এটো মাছটো ললে একেলগে লগ লাগি আমি ভাল লগা মানুহক আমি দিব বিচাৰিম আৰু সকলোকে বিহু দিলো এই সুযোগতে সকলো অসমবাসী ৰাইজলৈ হয় আপোনালোক শুভেচ্ছা থাকিল আৰু আমি পুনে এতিয়া যাম আনান বিপণীসমূহলৈ আচলতে খুব সুন্দৰকৈ এনেদৰে মাছৰ আচলতে বিপণীসমূহ দেখা গৈছে আৰু গোটেইবোৰ থলুৱা মাছ আজি যেহেতু উৰুকা আচলতে বাহিৰৰ চালানী মাছ নাই আৰু এনেধৰণৰ থলুৱা মাছে উপলব্ধ হৈছে আৰু সুন্দৰকৈ ইয়াৰ মোৰ সদিথৈ দেখুৱাই আছে আৰু প্ৰচণ্ড শীত কিন্তু শীতকো নেওচি যেহেতু উৰুকাত লগে ভাগে এসাঁজ খাব আৰু সেই লগে ভাগে যে এসাঁজ খোৱাৰ আনন্দটো তেওঁলোকে এনেদৰে বজাৰলৈ মনালৈ ওলাই আহিছে বাইদেউ মাছ ক্ৰয় কৰিলে কেনেকুৱা দাম কেনেকুৱা মাছটো বহুত দাম হৈছে 400 টকা কিলো কিলগুৰিয়া মাছৰ ক'ৰ পৰা আহিছে আপোনালোকে আমি গৰচুকৰ পৰা আহিছে গুৱাহাটী গৰচুকৰ পৰা আহিছে ইয়াত মাছ আগেও আনে আমি আগে বছৰ ধৰ 4 বছৰ মান হ'ল মাছ কিনাতে ইয়াৰ পৰা এই পানী তাকৰা মানে হোলচেল পোৱা যাতি হয় কেনে ধৰ মহ এটো বেছি হোৱা নাই এটো বেছি হৈছে তথাপিতো আৰু মাৰ্কেটিং কৰি ফেল লৈছো কিবা এটা খাব লাগিব না বিহু দিকে এই বুলি আচলতে ৰেটৰ কথা নাহে আচলতে দৰৰ কথা নহয় বিহু বুলি প্ৰত্যেকই ধুনিয়া মাছটো ক্ৰয় কৰিব ডাঙৰ মাছটো ক্ৰয় কৰিব আৰু লগে লগে এসাঁজ উৰুকাত খাব আৰু এই উৰুকাৰ আনন্দটো আচলতে এনেদৰে খোৱাৰ জৰিয়তে লব আৰু এনেদৰে উত্তৰ গুৱাহাটীৰ যি গৰুৰ বজাৰ এই গৰুৰ বজাৰত আজি বিশেষ মাছৰ বজাৰখনত গ্ৰাহকৰ ভিৰ পৰা দেখা গৈছে